নমস্কাৰ সকলোকে মই প্ৰাচ্য ছাৰ আৰু সকলোকে স্বাগতম জনাইছোঁ জেন ভি গাইট ইউটিউব চেনেললৈ নৱদেয়ছনি পৰীক্ষা দুহেজাৰ পঁচিছ হৈ গ'ল এতিয়া জানুৱাৰীৰ ওঠৰ তাৰিখে পৰীক্ষাটো হ'ল আৰু এতিয়া মাৰ্চ মাহ পালেহি আজি হ'ল মাৰ্চৰ একৈছ তাৰিখ প্ৰায়ে আমাৰ দুই মাহ হৈ গ'ল পৰীক্ষা দিয়াৰ তো এতিয়া সকলোৰে মনৰ এটা ডাঙৰ প্ৰশ্ন যে ৰিজাল্ট কেতিয়া আহিব ৰিজাল্ট কেতিয়া আহিব ৰিজাল্ট কেতিয়া আহিব তো আজি এই ভিডিঅ'টোত মই সকলোকে দেখাব বিচাৰিছোঁ যে বা ক'ব বিচাৰিছোঁ যে নৱোদয় বাছনিৰ পৰীক্ষা দুহেজাৰ পঁচিছৰ ৰিজাল্ট কেতিয়া আহিব ৰিজাল্টটো কেতিয়া আপোনালোকে পাব কেনেকৈ চাব পাৰিব ক'ত চাব পাৰিব তাৰ আগতে প্ৰথমতে যদি আপোনালোকে আহিছে নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আমাৰ জে এন ভি গাইড ইউটিউব চেনেল নতুনকৈ যিসকল ষ্টুডেণ্ট আহিছে তো তোমালোকৰ কাৰণে বহুতখিনি ভিডিঅ' আছে আৰু যিসকলে এইবাৰ ৰিজাল্টৰ অপেক্ষাত আছে তোমালোকৰ পৰা এটা ডাঙৰ অনুৰোধ বা ৰিকুৱেষ্ট এটা বিচাৰিছোঁ মই তোমালোকৰ ঘৰৰ ওচৰৰ ভাইটি ভণ্টীসকলক আমাৰ চেনেলটোৰ বিষয়ে অলপমান জনাই দিবা ঠিক আছে এতিয়া মই যদি কওঁ পৰীক্ষাৰ ৰিজাল্ট কেতিয়া আহিব তো ৰিজাল্টটো প্ৰায় মই কৈ আছিলোঁ যে দুমাহৰ পিছত আহিব প্ৰায় আমাৰ দুমাহৰ পিছত যদি মই কওঁ আমাৰ এতিয়া মাৰ্চৰ মই এটাই ডেট কৈ আছোঁ মাৰ্চৰ একত্ৰিছ মাৰ্চত আহিব আমাৰ ৰিজাল্টটো মই এটাই ডেট ধৰি আছিলোঁ যে মাৰ্চৰ একত্ৰিছ তাৰিখে আহিব ঠিক আছে একত্ৰিছ মাৰ্চত আহিব নহ'লে বা ত্ৰিছ মাৰ্চতো আহিব পাৰে তো যোৱাবাৰ আমাৰ দেখা গৈছিল যে ত্ৰিছ একত্ৰিছৰ ভিতৰত আমাৰ ৰিজাল্টটো আহিছিলে যোৱাবাৰ বাছনি পৰীক্ষাৰ ৰিজাল্টটো ত্ৰিছ একত্ৰিছ তাৰিখৰ ভিতৰত আহিছিলে আৰু যদি ত্ৰিছ একত্ৰিছ তাৰিখে নাহে তেতিয়া হ'লে আপোনালোকে বিহুৰ আগত মানে প্ৰায় দহ তাৰিখৰ আগত দহ এপ্ৰিলৰ আগত ৰিজাল্ট আহি যাব ঠিক আছে দহ এপ্ৰিলৰ আগত আপোনালোকৰ ৰিজাল্ট আহি যাব যদি ত্ৰিছ একত্ৰিছ তাৰিখে নাহে মোৰ হিচাপততো ত্ৰিছ একত্ৰিছ তাৰিখে আহিব লাগে ত্ৰিছ বা একত্ৰিছ তাৰিখৰ ভিতৰত মাৰ্চৰ যদি মাৰ্চৰ ত্ৰিছ একত্ৰিছ তাৰিখৰ ভিতৰত আমি ৰিজাল্ট নাপাওঁ তেতিয়াহ'লে মোৰ হিচাপত দহ তাৰিখৰ আগত আমাৰ ৰিজাল্টটো আহি যাব ঠিক আছে সাধাৰণতে বিহুৰ পিছত মানে কি হয় নবোদয়ত এডমিশ্যন হৈ যাবগৈ আপোনাৰ আপোনাৰ বিহুৰ পিছত আপোনাৰ ল'ৰা ছোৱালীৰ বিহুৰ পিছত দহ তাৰিখৰ পোন্ধৰ তাৰিখৰ পিছৰ ৰি এডমিশ্যন হৈ যাব নবোদয়ত তো সেইকাৰণে ত্ৰিছ একত্ৰিছ তাৰিখ মানে ৰিজাল্টটো আহি যাবগৈ আৰু বৰ্তমান আমি এতিয়া নৱোদয়ত ফ্ৰী ক্লাছ দি আছোঁ যিসকল ষ্টুডেণ্টে এইবাৰ পৰীক্ষা দিব গৈ আছে এইবাৰ পৰীক্ষা দিব ওলাইছে সেই ষ্টুডেণ্টসকলৰ বাবে ত' আপোনালোকৰ ঘৰৰ ওচৰত যদি কোনোবা এইবাৰ পৰীক্ষা দিবলগীয়া ক্লাছ ফ'ৰৰ পৰা ফাইভ পোৱা ষ্টুডেণ্ট যদি আছে প্লিজ অলপমান আমাৰ চেনেলটোৰ বিষয়ে আমাৰ অনলাইন ক্লাছসমূহৰ বিষয়ে অলপমান জনাই দিব সেইখিনি সহায় আপোনাক সকলোৰে পৰা বিচাৰিছোঁ আৰু ধন্যবাদ ভিডিঅ'সমূহ চোৱাৰ বাবে ইমান ধুনীয়াকৈ আমাক মৰম দি আমাৰ ঊনৈছ হাজাৰ ছাবস্ক্ৰাইবাৰ কৰাৰ বাবে সকলো ছাত্ৰ ছাত্ৰীৰ লগতে অভিভাৱকক বহুত বহুত ধন্যবাদ জনাইছোঁ ইউটিউব যদি খুলিচোৱা নবোধৰ ৰিজাল্ট বুলি মাৰা সদায় ৰিজাল্ট দিব তাত গুগলত সদায় ৰিজাল্ট দিয়ে বুলি আহে সেইবিলাক চাই নাথাকিবা মই যিটো কথা কৈছোঁ দহদিন পোন্ধৰ অলপমান ৰৈ দিয়া বাৰ দিনমান দহ দিনৰ ভিতৰতে আহি যাব তোমালোকৰ ৰিজাল্ট ঠিক আছে ষ্টুডেণ্টছ ধন্যবাদ আৰু নতুন ভিডিঅ'ত সকলোকে লগ পাম